চুরি করিব আহি হাতে লোতে ধরা পড়িল দরঙ্গর উজাগত চুরর উপরি চোর। নিশা চুরে চুরি করিবলে আহি হাতে লোতে ধরা পড়িল রাইজর হাতত, রাইজে দিলে উত্তম মধ্যম। জানিব পৰা মতে দৰঙৰ ঢোলা আৰক্ষী থানাৰ অন্তৰ্গত উজাগাঁও নতুন বজাৰত ৰাইজে আটক কৰিলে এজন চোৰ। যোৱা নিশা এন্ধাৰৰ সুযোগ লৈ একেখন গাঁৱৰ শফিকুল ইছলাম নামৰ যুৱক এজনে আন দুজন যুৱকৰ সৈতে উজাগাঁও নতুন বজাৰৰ আইনুল নামৰ দোকানীজনৰ দোকানত লুটপাট কৰিবলৈ দোকানৰ তলা ভাঙি দোকানৰ ভিতৰত প্ৰৱেশ কৰিছিল। কিন্তু তাৰ ভাগ্য বেয়া আছিল এই নিশাটোত। আন দুজন বাহিৰত ৰখি থাকে যদিও মানুহৰ সম্ভেদ পাই পলায়ন কৰে। এই সময়তে স্থানীয় ব্যক্তি এজনে বিয়া খাই ঘৰমুৱা হওঁতেই দোকানখনত লক্ষ্য কৰি দোকানখনৰ ভিতৰত মানুহ থকা বুলি সম্ভেদ পায়। লগে লগে স্থানীয় ব্যক্তিজনে দোকানখনত কোন আছে বুলি মাতিবলৈ লওঁতেই ওলাই পৰিল উৰহী গছৰ ওৰ। দোকানৰ ভিতৰত কোন এই বুলি মাতিবলৈ চেষ্টা কৰে যদিও চোৰজনে দোকানৰ ভিতৰৰ পৰা দোকানৰ দৰ্জা বন্ধ কৰি দিয়ে। লগে লগে স্থানীয় ব্যক্তিজনে দোকানীজনৰ লগতে স্থানীয় ৰাইজক খবৰ কৰে। পিছত দোকানীজন আৰু স্থানীয় ৰাইজৰ তৎপৰতাত চোৰজনক আটক কৰি পুৱাই ধূলা আৰক্ষীক খবৰ দিয়ে। ধূলা আৰক্ষীয়ে ঘটনা সংক্ৰান্তত চোৰজনক সোধ পোছৰ বাবে ধূলা আৰক্ষী থানালৈ লৈ আনে। মই বিয়াৰ পৰা আহি আছো, আহি কেনে তোৰ ঘৰত শুব যাই আছো। পিছত আহি দেখো এইটো দোকানৰ এই কি চিৰি এটা লগাই দিছে নোহোৱা, সেইটো এক চাইড খোলা। মই ভাবিছোঁ কি মোৰ লগত মোৰ মামা এজনী আছিল, মোৰ লগত বিয়াত গৈছে নেকি। মই দোকানত আহি মাত দিছোঁ যে মামা তুমি দোকানত আছানে। মই যেতিয়া গৈছোঁ দোকানত আছানে তেতিয়া মাত দিয়া নাই, ভিতৰত থাকি কেনে। পিছত মই কৈছোঁ মামা ঘুমাইছে নেকি, সি তেতিয়া জব দিলে। কোনে দিলে? এই চোৰ। তাৰপিছত কি কৰিলা? কি কৰিলে মাত দিয়াৰ পিছত একো কথা নকয়, খালি এনেই কওঁ এনেকৈ কৈ কেনে তাই দোকানত চিটকিৰি লগাই লৈছে ভিতৰত। ভিতৰত এতিয়া মই ভিতৰৰ বাহিৰৰ পৰা খুচকি দি কিনে দেখিছোঁ যে এই তালা দাঙি দি কিনে চাই আছে। পিছে মই দেখিলোঁ, দেখাৰ পিছত মই ইহঁতক মাত দিছোঁ। তাৰপিছত তাৰপিছত ওলাই আহিলে, ওলাই কিনে মোক ঝটকা মাৰিলে। লগত আৰু কোনোবা আছিল নেকি? তাৰ লগত আৰু কোনোবা আছিল নাই, মই দেখা নাই। তাৰপিছত ধৰি কিনে আটকাই ৰাখিলোঁ, পিছে মামা আহিলে ঘৰত লৈ গ'ল। মামা মানে আইনল? আইনল। ব্যুৰো ৰিপৰ্ট, জিঅ' নিউজ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা সংবাদ মাধ্যমৰ হৈ সেৱা কৰাত আপুনি আগ্ৰহী নেকি? যদি আগ্ৰহী, জিঅ'ন নিউজে প্ৰদান কৰিব সেই সুবিধা, কিয়নো জিঅ'ন নিউজক প্ৰয়োজন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা স্থানীয় সংবাদদাতাৰ। আগ্ৰহীসকলে তলৰ ঠিকনাত যোগাযোগ কৰক।